জে এম ইলেকট্রনিক আমার মনোজ ভাইয়ের দোকানত আর আপনারা দেখা পাই আছে মনোজ ভাই মোর লগত আছে আর মনোজ ভাইয়ের দোকানত কি কি বস্তু পাওয়া যায় আপনারা দেখা পাই আছে তথাপিতো মনোজ ভাই তেখেতর নিজের মুখেরে কব। বন্ধুসকল, এইখনে হয় সেইখন ৰাজগড় 5 নম্বৰ আৰু 6 নম্বৰ বাইলেণ্ডৰ মাজত জে এম ইলেকট্রনিক্স যিখন ইনভার্টার UPS তাৰপিছত আৰু গ্ৰেণ্ডাৰ মেচিন আৰু এনেকুৱা বহুতখিনি ইলেকট্রনিক্স বস্তু মানে ৰিপেয়াৰিং কৰা হয় ইয়াতে আৰু ইলেকট্ৰিকেলৰ বহুতখিনি বস্তু ইয়াতে পোৱা যায় মানে পাৰ্টছবিলাক পোৱা যায় আৰু ইয়াতে বেটাৰী চাৰ্জিং হয় সৰুৰ পৰা ডাঙৰলৈকে আৰু সৰুৰ পৰা ডাঙৰলৈকে ইয়াতে সকলো ধৰণৰ গাড়ীৰ বেটাৰী পোৱা যায় আৰু লগতে ইনভার্টারৰ বেটাৰীও পোৱা যায়। তো বন্ধুসকল, দেৰি নকৰি আপোনালোকে আমাৰ এই মনোজ ভাইৰ দোকানত আহিব পাৰে আৰু আহি কিনে তেখেতৰ লগত যোগাযোগ কৰিব পাৰে। যিকোনো ৰিপেয়াৰিং কৰিবলগীয়া যদি কিছুমান বস্তু থাকে আপোনালোকৰ মিক্সাৰ গ্ৰেণ্ডাৰ হওক UPS হওক তাৰপিছত আপোনাৰ ইনভার্টার হওক আৰু বেটাৰী যদি কিবা কমপ্লেইন আছে সেইবিলাকো তেখেতে ঠিক ঠাক কৰে। তো বন্ধুসকল, দেৰি নকৰি আপোনালোকে তেখেতৰ লগত যোগাযোগ কৰিব পাৰে আৰু ফোন নম্বৰ দিয়া হ'ব তলত। আৰু বন্ধুসকল, আপোনালোকে বহুত কম খৰচাতে তেখেতৰ তাতে ঠিক কৰিব পাৰে আৰু আপোনালোকে দেখা পাইছে অল ইনভার্টাৰ UPS ষ্টেবিলাইজাৰ ফেন মিক্সি গ্ৰেণ্ডাৰ ৰিপেয়াৰিং তাৰপিছত মিউজিক ছিষ্টেম ৰেণ্টত পোৱা যায় বেটাৰী চাৰ্জিং কৰা হয় আৰু ইয়াতে ফোন নম্বৰ আছে এই ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে বন্ধুসকল। আৰু পিকনিকৰ সময়ত যেনেকুৱা ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এই সময়টো যেনেকুৱা বহুত মানুহক আপোনাৰ সেই মিউজিক ছিষ্টেম লাগে তো এখেতে বৰ্তমান দেখা পাইছে 3টা মিউজিক ছিষ্টেম আছে কিন্তু আৰু বহুত আছে মিউজিক ছিষ্টেম তেখেতৰ গুদামত আছে আৰু আপোনালোকে সেই গুদামৰ পৰা তেখেতৰ পৰা তেখেতক কণ্টেক্ট কৰি যোগাযোগ কৰি আপোনালোকে ল'ব পাৰে বিয়াৰ কাৰণে বা সৰু সুৰা ফাংচনৰ কাৰণে ডাঙৰ ডাঙৰ ফাংচনৰ কাৰণেও ল'ব পাৰে তেখেতৰ পৰা ৰেণ্টত। তো বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পাইছে মই যিখিনি কথা ক'ব বিচাৰিছোঁ এইখন দোকানেৰে তেখেতৰ জীৱন চলাই আছে আৰু বন্ধুসকল আপোনালোকে তেখেতক যোগাযোগ কৰি কিনে আপোনালোকৰ যি বস্তু যদি কিবা কমপ্লেইন আছে সেই কমপ্লেইনবিলাক ঠিক ঠাক কৰিব পাৰে। তো বন্ধুসকল, দেৰি নকৰি বহুত কম সময়ৰ ভিতৰতে আপোনালোকে তেখেতৰ লগত যোগাযোগ কৰক আৰু যোগাযোগ কৰি কিনে আপোনালোকৰ যি বস্তু বেয়া হৈছে এই বস্তুবিলাক ঠিক ঠাক কৰিব পাৰে ইলেক্ট্ৰনিক্স যিকোনো বস্তু। তো বন্ধুসকল, মই আপোনালোকৰ আগত মোৰ এই মৃগেন আসাম চেনেলৰ জৰিয়তে মই তেখেতৰ দোকানৰ এই এটা সৰু এটা ভিডিঅ' বনালোঁ বন্ধুসকল আৰু চাই যদি ভাল লাগিছে লাইক কৰি ইলেক্ট্ৰনিক আমাৰ মনোজ ভাইৰ দোকানত আৰু আপোনালোকে দেখা পাই আছে মনোজ ভাই মোৰ লগত আছে আৰু মনোজ ভাইৰ দোকানত কি কি বস্তু পোৱা যায় আপোনালোকে দেখা পাই আছে তথাপিতো মনোজ ভাই তেখেতৰ নিজৰ মুখেৰে ক'ব তেখেতে কি কি ৰিপেয়াৰিং কৰে আৰু কি কি বস্তু ভাল কৰে ইয়াত কি কি বস্তু পোৱা যায় এই বিষয়ে আপোনালোকে জনাব আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আহিছে দাদা, ধন্যবাদ থাকিল। আৰু আমি ইয়াতে 5 নম্বৰ বাইলেণ্ড কিনাৰতে জে এম ইলেক্ট্ৰনিক্স আমাৰ ইয়াতে বেটেৰী বিক্ৰী কৰোঁ, ইনভাৰ্টাৰ বিক্ৰী কৰোঁ আৰু ৰিপেয়াৰিং কৰোঁ। আমি ইনভাৰ্টাৰবিলাক মেৰামতি কৰা হয় আৰু ইলেক্ট্ৰিকৰ সামগ্ৰীও আছে আমাৰ ইয়াত। আপোনালোকে যিকোনো ইনভাৰ্টাৰ লৈ আহিব পাৰে, অল ইনভাৰ্টাৰ, ষ্টেবিলাইজাৰ, UPS আৰু ফেন, মিক্সি গ্ৰাইণ্ডাৰ এনেকৈ কৰোঁ আমি। আৰু আমি মিউজিক ছিষ্টেমবিলাক ৰেণ্টত দিয়া হৈছে, সেইবিলাক আমি ভাড়াত দিওঁ, পিকনিকৰ হয় আৰু যিবিলাক ডাঙৰ মঞ্চবিলাকৰ কাৰণেও আছে আমাৰ বেলেগত থৈ দিয়া আছে, গোদামত আছে আমাৰ। এতিয়া প্ৰয়োজন হয় আপোনালোকে আমাক জনাব পাৰে আৰু আমাৰ নম্বৰটোতো আপোনালোকক পাইছোঁ। তেনেকৈ আমি সেই কৰি আছোঁ, আপোনালোকে আহিব পাৰিব ৰাজগড় ৰোডত জে এম ইলেক্ট্ৰনিক্সত। বন্ধুসকল, ভিডিওটি চাই যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু মৃগেন আসাম চেনেল ছাবস্ক্রাইব কৰিব আৰু আপোনালোকৰ যিকোনো কমপ্লেইন নথকক কিয় আমাৰ মনোজ ভাইৰ লগত যোগাযোগ কৰক, নিশ্চয় তেখেতে সকলোবিলাক ঠিক কৰি দিব।